কি পঢ়িব কেনেকৈ পঢ়িব বা হায়াৰ এডুকেশ্যনৰ এখন স্থলী হিচাপে USTM শেহতীয়াকৈ কেনেকৈ এটা ব্লুমিং পজিশ্যন পাইছে সেই সন্দৰ্ভতো আমি আলোচনা কৰিম আৰু আজি আমাৰ তিনিগৰাকী অতিথিক আমি স্বাগতম জনাইছোঁ আমাৰ লগত USTMৰ প্ৰিন্সিপাল ছেক্ৰেটাৰী মেহজাবিন ৰহমান আছে স্বাগতম জনাইছোঁ বাইদেউ আমাৰ লগত উপস্থিত আছে দেৱাশিষ সাহা তেখেত হৈছে USTMছৰ ডাইৰেক্টৰ অপাৰেশ্যনছ স্বাগতম জনাইছোঁ আমাৰ লগত ডক্টৰ পপিয়া দত্ত আছে তেখেত HOD আৰু এছ'চিয়েট প্ৰফেচৰ ৰুৰেল ডেভেলপমেণ্ট বিভাগৰ মই প্ৰথমে মেহজাবিন ৰহমান মঙলবাৰে যিহেতু মেট্ৰিকৰ ৰিজাল্ট দিব গতিকে এটা ক্ৰুচিয়েল মোমেণ্টত বহুত ল'ৰা ছোৱালী আছে গতিকে আজি যিহেতু টপিকটো এইটো তথাপিতো মেট্ৰিকৰ পিছৰো যদি কোনোবাই কিবা প্ৰশ্ন সোধে আমি লৈ ল'ম আমাৰ ফোন নম্বৰ দিয়া আছে আপোনালোকে প্ৰশ্ন কৰিব পাৰিব আৰু আমাৰ অতিথিসকলৰ সৈতে পোনপটীয়াকৈ কথা পাতিব পাৰিব আপোনাৰ শিক্ষা সম্পৰ্কীয় যিকোনো প্ৰশ্নৰ সমাধান আমি এই অনুষ্ঠানত দিবলৈ চেষ্টা কৰোঁ মোৰ প্ৰথম প্ৰশ্নটো মেট্ৰিকৰ পিছত এতিয়া যিসকল ল'ৰা ছোৱালী চিন্তা কৰি আছে ৰিজাল্ট বেয়া হ'ব মই প্ৰথম ৰিজাল্ট বেয়া হোৱাৰ সকলৰ কথা সুধিছোঁ তেওঁলোকে বেছি হতাশ হ'ব নালাগে আপোনাৰ পৰা প্ৰথমটো প্ৰতিক্ৰিয়া লৈছোঁ একচুৱেলি ৰিজাল্ট মানে আমি মাৰ্কছ বুলিহে ক'ম ৰিজাল্টনো আমি কেনেকৈ হাউ কেন উই ডিফাইন কিন্তু মাৰ্কছ যদি মানে এক্সপেক্টেড নহয় হতাশ হ'ব নালাগে চবেই 90% আপ পায়ো মানে যে লাইফত কিবা এটা কৰিব আৰু কোনোবাই 50% পাই লাইফত একো নকৰে তেনেকুৱা একো নহয় থিং ইজ কি ষ্টুডেণ্টটোৰ কেপাচিটি আছে কেপেবিলিটি আছে ইণ্টাৰেষ্ট আছে স্কিলছ আছে সেইটো যদি এটা ষ্টুডেণ্টে নিজে গম পায় আৰু তেনেকৈ 10+ মানে ক্লাছ 10ৰ পিছত নিজৰ ষ্ট্ৰীমটো তেনেকৈ চুজ কৰে নিজৰ ৰুচিটো চাই নিজৰ স্কিলছখিনি চাই কেপেবিলিটিজ চাই পিনে আৰু কি কেৰিয়াৰত কৰিব বিচাৰিছে সেইখিনি চাই পিনে যদি নিজৰ ষ্ট্ৰীমছ এতিয়া মেইনলি আমি ষ্ট্ৰীম বুলি ক'ম ক্লাছ 10ৰ পিছত হিউমেনিটিজ চায়েন্স হিউমেনিটিজ বা আৰ্টছ চায়েন্স বা কমাৰ্চ চ' তেনেকে সেইটো নিজেই লোৱা উচিত কিন্তু ৰিজাল্ট ক্লাছ 10ৰ ৰিজাল্ট উইল নট ডিফাইন ইয়ৰ ফিউচাৰ আমি সেইটোৱে কওঁ যে ক্লাছ 10ৰ ৰিজাল্ট ডিফাইন নকৰে আমি বহুত ল'ৰা ছোৱালী দেখিছোঁ ক্লাছ 10ত 95-96% পাইছে কিন্তু মেইনটেইন কৰিব পৰা নাই আৰু কিছুমান ল'ৰা ছোৱালী আমি দেখিছোঁ 56-57 পাইছে কিন্তু দে হেভ ডান ভেৰি ৱেল ইন লাইফ চ' আল্টিমেটলি নিজৰ যোনখিনি ইচ্ছা আৰু স্কিলছ সেইখিনিকে প্ৰপাৰ ইউটিলাইজেশ্যন আৰু প্ৰপাৰ ইট ইজ এ ভেৰি ৰাইট টাইম নাও 10ৰ পিছত নিজৰ ষ্ট্ৰীমটো চুজ কৰি পিনে আৰু তেনেকৈ নিজৰ কেৰিয়াৰটো গঢ়ি তোলাটো খুবেই মানে ইম্পৰ্টেণ্ট ষ্টেপ হয় এতিয়া মানে আমি ভাবোঁ আৰু ষ্টেপিং ষ্টোন অফ ইয়ৰ লাইফ আৰু একদম খুব গুৰুত্বপূৰ্ণ মুহূৰ্তত এতিয়া আপোনাৰ সন্তান আৰু অভিভাৱকৰ চিন্তা বহুত বেছি গতিকে প্ৰশ্ন কৰক ফোন কৰক আমাৰ কেইবাটাও ফোন আহিছে ফোন এটা লৈ লৈছোঁ হয় প্ৰশ্নটো আপুনি কৰিব পাৰে আমাৰ অনুষ্ঠানত আপুনি এতিয়া সংযুক্ত হৈছে হেল্ল' হয় কওক ফাৰ্ষ্ট ইয়েৰ এটা পৰীক্ষা দিছে ছেকেণ্ড ইয়েৰ পাব মানে এই পৰীক্ষা চলি আছে মানে পঢ়াত মানে অকণমান হেৰিটো পাৰ্চেণ্টেজটো অলপ কম হয় যোৱাবাৰ পৰা পৰীক্ষাটো অলপ গণ্ডগোল হৈছে যে সেইকাৰণে ফাৰ্ষ্ট ইয়েৰ বা ছেকেণ্ড ইয়েৰ ল'ৰা ছোৱালী পঢ়িবলৈ সুবিধা পাব নাপাব ক'ত USTMত পঢ়িব খুজিছে নে ভিজন 50ত পঢ়িব খুজিছে মানে কি পঢ়ি আছে এতিয়া কি পঢ়ি আছে এতিয়া ফাৰ্ষ্ট ইয়েৰ পৰীক্ষা দি আছে ফাৰ্ষ্ট ইয়েৰ হায়াৰ ছেকেণ্ডেৰী হয় হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ দিছে হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়েৰৰ মাৰ্কছ লৈ পিনে আৰু আজিকালিতো আমি একচুৱেলি উইথ দি কমন এণ্ট্ৰেঞ্চ টেষ্টৰ পিছত তো মাৰ্কছটো এটা কোৱালিফাইং মাৰ্কছহে লাগে এতিয়া আল্টিমেটলি ডিফাইন কৰিব এণ্ট্ৰেঞ্চ এক্সামটোৱে চায়েন্সে হওক আৰ্টছে হওক বা কমাৰ্চে হওক আপুনি ইঞ্জিনিয়াৰিঙে কৰে বা আপুনি মেডিকেলে কৰে বা ফাৰ্মাচীয়ে কৰে আৰ্কিটেকচাৰে কৰে যিয়ে কৰে আল্টিমেটলি মাৰ্কছটো আপোনাৰ ক্লাছ 12ৰ মাৰ্কছটো এটা কোৱালিফাইং মাৰ্কছ হিচাপেহে থাকি গ'ল কাৰণ এতিয়া যে এনেকুৱা নহয় যে বোলে কিছুমান ল'ৰা ছোৱালীয়ে নাপাব বোলে মোৰ পাৰ্চেণ্টেজ বহুত হাই নাই কাৰণ তাৰ কাৰণে মই ভাল কলেজ এখনত নাপাম তেনেকুৱা নহয় এণ্ট্ৰেঞ্চৰ কাৰণে ইকুৱেল হেৰিটো ৱেইটেজটো দিব লাগিব আৰু এণ্ট্ৰেঞ্চটোৰ কাৰণে এতিয়া তাৰ কাৰণে একদম হতাশ হ'ব নালাগে যে ক্লাছ 10ত ভাল মাৰ্কছ নাপালে কাৰণ আমি বুজি পাইছোঁ ক্লাছ 10ত যোনটো ল'ৰা বা ছোৱালী ক্লাছ 10ত আছিল যোৱা বছৰ কি চিটুৱেশ্যনত আছিল উইথ দ্য লাষ্ট 2 years বিকজ অফ পেণ্ডেমিক কিমান পঢ়া শুনাৰ চিটুৱেশ্যন যেনেকুৱা হৈছিল মানে ক'বলৈ বেয়া হ'লে এবাৰ ক'ভিড বেটছৰ ৰিজাল্ট আহি আছে তেনেকুৱা ধৰণৰ এটা পৰিৱেশ মই আৰু এটা ফোন লৈ লৈছোঁ হয় প্ৰশ্নটো আপুনি কৰিব পাৰে আচ্ছা আমাৰ ল'ৰা BCA পঢ়ি আছে বৰ্তমান হয় বৰপেটাৰ পৰা কৈছোঁ হয় মই নবীন দাসে কৈছোঁ বৰপেটাৰ পৰা মোৰ ল'ৰা BCA পঢ়ি আছে ইয়াতে লাষ্ট ছেমিষ্টাৰ বৰপেটাত MC কলেজ BCA পাছ কৰাৰ পাছত কি ভাল হ'ব কিটো পৰীক্ষা কিটো পাছ
কি পঢ়া ভাল হয় ঠিক আছে মিষ্টাৰ দাস আপুনি উত্তৰটো শুনিব এতিয়া BCA কৰিছে চাহ ছাৰ অলপমান কৈ দিয়ক কি কৰিলে কৰিছে অভিভাৱকে কৰিছে ল'ৰাৰ কাৰণে দুটা বস্তু আছে ইয়াতে BCA কৰিছে ষ্ট্ৰেট কাট আনসাৰ যদি ক'ব লাগে তেতিয়াহ'লে কম্পিউটাৰ এপ্লিকেশ্যনছত ফাৰ্ডাৰ ষ্টাডি কৰি MCA কৰিব লাগে দ্যাটছ ভেৰি নেচাৰেল বাট মই তাৰ আগত এটা বস্তু প্ৰত্যেকজন ষ্টুডেণ্টকে সদায় কওঁ যে জাষ্ট বিকজ ইউ আৰ ষ্টাডিং one subject, don't restrict yourself within that domain. মই আজি BCA পঢ়িছোঁ তেওঁ যদি ভাবিছে যে না এইটো লাইনত মই আগবাঢ়ি যাব লাগে then there are so many things as a branch out of the BCA which can be studied. MCA of course is a mainstream next level and computer related আৰু বহুত কিছুমান মানে ডেটা এনালিটিক্স আছে আৰু আপোনাৰ কি কয় আজি আৰ্টিফিচিয়েল ইণ্টেলিজেন্স AI যিবিলাক ষ্টাডি হৈ আছে সেইটো ইজ অলছো লিংক টু কম্পিউটাৰ এপ্লিকেশ্যনছ এণ্ড অল দেট চ' দেৰ আৰ চ' মেনি থিংছ which are getting linked to the knowledge of computer software which basically is the domain of BCA. So মোৰ মতে এটা ষ্ট্ৰেট জেকেটেড আনসাৰ নিবিচাৰিলে ভাল অপশ্যন ওপেন ৰখা ভাল আৰু তাৰ আগতে নিজক অলপমান ইন্ট্ৰস্পেক্ট কৰাটো খুব দৰকাৰ যে মই আল্টিমেটলি গৈ কি কৰিলে মজা পাম বিকজ কম্পিউটাৰ যদি পঢ়ি আছে আজি ডেফিনেটলি দেৰ আৰ চ' মেনি চেপ্টাৰ চ' মেনি এৰিয়াজ অফ ষ্টাডি উইচ দেট ষ্টুডেণ্ট মাষ্ট হেভ ইয়ৰ চাইল্ড মাষ্ট হেভ গন টু Now, amongst that, there will be some specific areas, some specific chapters, some specific subjects which they will really enjoy studying. And it is better if he builds his dreams around that. I would like to just add with him, Sahaji lokot ma eta bas add koribo bisarisu jihetu BCA korise. If he wants to do MCA, as Sahaji has said, if you had done BCA, MCA lateral entry direct pi. Okay. So instead of studying 3 years MCA, the student will have to study just 2 years. Okay. Aru mane so that hetu eta added advantage hoy jay as a master degree instead of 3 years MCA, the student can do 2 years MCA because ebosor bachi jay. Hetu eta mane very very eta rightly pointed out. তেখেতে নিশ্চয় উত্তৰটো পালে আৰু এগৰাকী দৰ্শক আছে আমি ফোন লাইনত ফোনটো লৈ লৈছো হয় প্ৰশ্নটো আপুনি কৰিব পাৰে হেল্ল' হয় মোৰ নাম মৌমিতা শৰ্মা মই ছেইণ্ট মেৰী চিনিয়ৰ ছেকেণ্ডেৰী স্কুল মালিগাঁৱৰ পৰা হায়াৰ ছেকেণ্ডেৰী ফাইনেল এক্সাম দি আছোঁ হয় মোক অলপমান গাইড কৰিলে ভাল মানে এপাৰ্ট ফ্ৰম ইঞ্জিনিয়াৰিং আৰু মেডিকেল কি লাইনত ডিগ্ৰী কৰিলে ভাল হ'ব মই চায়েন্স ষ্ট্ৰীমৰ হয় I'm like she is I am an alumni of your school. মই মালিগাঁও St. Mary's or ex student আছিলো very like very old student এটো দেখিয়ে গম পোৱা যায় but then ভাল লাগিলে পুতুকে শুনি science or actually Sahaji is also there he will also explain but then other than যদি তুমি traditional medical or কাৰণে নহয় বা medical engineering বাদ দি পেনে যদি তাই medical line যদি if she wants to do in health science তেতিয়া physiotherapy is a very good subject pharmacy is a very good subject and তেনেকে মানে like সেইখিনি lab technicians but like there are many subjects which are very good biotechnology microbiology jot research koribo pare ba like some things we like applied application based jun sab science subjects bur heburot she can go because etia ami dekhisu traditional subjects to ase these will never go zoology botany physics chemistry jot tai jodi ichha ase because there are many branches I think Sahaji will also be able to help me with that hoine no you have actually rightly pointed out that medical engineering physiotherapy application line of jodi jabo bisare that is more appropriate in today's world because normally when a child is getting educated the ultimate dream is to also make a career out of it okay not just study so if that is the thing then today there are so many options which have opened up in every field trust me in every field there are so many allied opportunities of applications which is opened up like physiotherapy has been said like pharmacy you can go for lab technicians course like it was getting mentioned and there are so many other support applications which you can go for mainstream you can go for cosmetic surgery and cosmetology and this wing of dentistry
that can be explored. These are all, depends on the interest of the individual. Yes. I always stress upon that the interest of the individual cannot be ignored. Must not be ignored. আজিকালি there are so many opportunities and options. নিজৰ মানে ইণ্টাৰেষ্টটোৰ অকল ওপৰতো বোলে অকণ হেৰি depend বুলিয়ে কৰিব লাগিব। নহয় আৰু চায়েন্স লৈ পেলাই যে বোলে তাই চায়েন্সতে গৈ পেলাই no she can also go for management তেনেকুৱাও like she can spread out Correct. বোলে management কৰিব পাৰে she can do other subjects also more professional courses there are many professional courses BBA CBA কৰিব পাৰে so main thing you'll have to see where your interest lies and I think you'll be able to এতিয়া তোমাৰ গুগলতো বহুত আমি তো কিমান হেল্প কৰিব পাৰিম but then ultimately decision is yours মানে কামটো কাম হৈ নাথাকে যদি সেইটো ইচ্ছা আৰু পেচা দুইটাই হৈ যায় সেইটো বিচাৰি ল'লে ভাল Right. আৰু এটা ফোন কল লৈ লৈছো হয় প্ৰশ্নটো আপুনি কৰিব পাৰে হেল্ল' মই শিৱসাগৰৰ পৰা ক'লো বক্তা নেমুৰি হয় এইটো এতিয়া আপোনালোকৰ এই টকশ্ব'টো চাই আছো মই মোৰ ল'ৰা দুইটা আপোনাৰ গ্ৰেজুৱেশ্যন লৈ এটা ফায়াৰ ছেফটি ইঞ্জিনিয়াৰিং কৰিলে এটা এতিয়া ITI পঢ়ি আছে হয়। গতিকে ইয়াৰ মানে ক'ত দিম কি নকৰিম মই দুধুমুধুত পঢ়ি আছো গতিকে আপোনালোকৰ পৰা অলপ ভাল পৰামৰ্শ এটা পালে ভাল পাওঁ তাৰমানে ITA কৰি আছে আৰু ITI কৰি আছে আৰু এজনে এজনে ITI কৰি আছে এজনে মানে আপোনাৰ ফায়াৰ ছেফটি ইঞ্জিনিয়াৰিং কৰি আছে আপোনাৰ হেৰিয়াত জাগিৰোডত আপোনাৰ ল'ৰাৰ লগত কথা পাতিছেনে মানে হয় মানে মেইনলি তো ল'ৰাখিনিৰ ইচ্ছাও আৰু ITA কৰি পেলাই I think if she wants to do further হেৰি তেন্তে তাৰ পাতো like again lateral entry BTech ত কৰিব পাৰে BTech ত কৰিব পাৰে lateral entry আমাৰ we have Regional Institute of Science and Technology there also we provide lateral entry for BTech ITA কৰি পেলাই হেতু এটা ভাল অপচন থাকে আৰু fire technology পিছত mainly industries বোৰত I think তাৰ লগতে যদি MBA কৰে mainly industries বোৰত আৰু ইয়াতে oil and other industries where fire technology গভৰ্ণমেণ্ট PSU যিখিনি আছে অইল হওক ONGC হওক বা পাৱাৰ গ্ৰিড হওক বা other factories বা industries সব সেইখিনিতো এই এনেকুৱা মানুহখিনি দৰকাৰ so combination of fire technology and MBA is also a good combination can be a good combination for him but provided he have to find out the interest the interest to ঠিক আছে ল'ৰাৰ সৈতেও কথা পতাৰ প্ৰয়োজন আছে তেওঁৰ ইণ্টাৰেষ্টটো ক'ত আৰু এটা ফোন কল লৈ লৈছো হয় প্ৰশ্নটো আপুনি কৰিব পাৰে হয় হয় প্ৰশ্নটো আপুনি কৰিব পাৰে ছাৰ নমস্কাৰ নমস্কাৰ হয় কওক নমস্কাৰ ছাৰ নমস্কাৰ হয় হয় আগবাঢ়ক পিছৰখিনি কওক ছাৰ আপোনালোকে দোলোৎসৱ পাতি ফুৰিছে আজি বাতৰি দিছে 30 জন বা 30তকৈ তলত ল'ৰা ছোৱালী থকাবিলাক স্কুল 200খনমান বন্ধ হ'ব হয় ঠিক আছে আপোনালোকে কৈছে যে 200 সন্তানৰ ভৱিষ্যত বুলি ঠিক ঠিক কি হ'ব ঠিক আছে ঠিক আছে আপোনাক ধন্যবাদ জনাইছো গুণোৎসৱ এটা প্ৰক্ৰিয়া যিটো প্ৰক্ৰিয়া ষ্টেট গভৰ্ণমেণ্ট অফ আছামে লৈছে আৰু শিক্ষা বিভাগে লৈছে এইটো এটা মূল্যাংকন ব্যৱস্থা আৰু মূল্যাংকনৰ প্ৰয়োজন আছে এইটো ক্ষেত্ৰত আৰু ডিবেট কৰাৰ প্ৰয়োজন আছে বুলি এই মুহূৰ্তত মই ভবা নাই উত্তৰটো ময়ে দি দিছোঁ এইটো ডিবেটেবল ইছ্যু নহয় গুণোৎসৱ আমাক লাগে আৰু গুণোৎসৱৰ ফলত যদি স্কুলবিলাকৰ ভাল হয় ল'ৰা ছোৱালীবিলাকৰ ভাল হয় এইটো আমি বিচাৰোঁ আমি আৰু এটা ফোন কল লৈ লৈছোঁ হয় প্ৰশ্নটো আপুনি কৰিব পাৰে হয় মানে এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন কৰিবলৈ মানে কেইদিনমান সময় আছে তেতিয়া এক্সামৰ কাৰণে কেনেকৈ প্ৰিপেৰেশ্যন কৰিব লাগিব মানে কি এক্সাম NEET JEE হয় মানে ক্লাছ 10ৰ ক্লাছ 10 Yes. আইও actually class 10ৰ exam তুমি সেবাই হওক CBSE হওক মোৰ textbook related হয় এতিয়া usually আমি দেখা পাইছো যে question pattern বোৰ হয় each and every question comes from the textbook answers মানে very textbook related হৈ যায় আমাৰ actually ক'বলে বেয়াও লাগে but then like CBSE বা আমি সেবাৰ আমি দেখা পাও যে you will have to go through the textbook তুমি যদি CBSE ত আছা NCERT বুকখন ভালকে পঢ়িবা ভালকে ডিটেইলছত দিয়া আছে so if you go through the books আৰু আজিকালি YouTube হওক like other ইমান ভাল ভিডিঅ'জ আছে তুমি যদি চ্যাপ্টাৰটো বুজি পোৱা নাই
তুমি মেথছৰে কিবা এটা চেপ্টাৰ বা কিবা প্ৰব্লেম বুজি পোৱা নাই তুমি ধুনীয়াকে ইউটিউবত গলা তুমি প্ৰব্লেমটো কলা তোমাক ইমান ধুনীয়াকে বুজাই দিব টিউটৰিয়েল এবছলিউটলি সো আজিকালি মানে সেইটো সেইখিনি আমাৰ সময়ত নাছিল এণ্ড উই ৰিয়েলি ফিল যে এতিয়া চাই পিনে যে ইট হেজ বিকাম মাছ ইজিয়াৰ ক্লাছ 10ৰ পৰীক্ষা লৈ পিনে ইমান ষ্ট্ৰেছ নলবা বিকজ ইমান এতিয়া আমি ভাবিছো মানে ইমান টাফ নাছিল I just want to ask, how much marks do you want to score? I think the connection is disconnected. পোনে পোনে এগৰাকী দৰ্শকৰ ওচৰলৈ গৈছো হয় প্ৰশ্নটো আপুনি কৰিব পাৰে হেল্ল' হয় মোৰ প্ৰশ্ন এটা সুধি লওঁ নেকি হয় হয় কওক মোৰ দেউতাই মানে চায়েন্সৰ পৰা হয় এতিয়া তাৰ মানে ইচ্ছা হৈছে কি যে সি কম্পিউটাৰ তাতে মেজৰ হিচাপে পঢ়াৰ ইচ্ছা আছিলে এতিয়া খালি আপুনি মানে এটা গাইড দিব লাগে সেইটো হ'ল কি যে কম্পিউটাৰৰ মেজৰ ল'লে ছাপৰ্টিং ছাবজেক্ট হিচাপে কি ল'ব পাৰিব আৰু গভৰ্ণমেণ্ট কিবা ইনষ্টিটিউট আছে নেকি বা কম খৰচত কৰিব পৰা ব্যৱস্থা এটা জনাবচোন য়েছ গভৰ্ণমেণ্ট ইনষ্টিটিউটত বহুত আছে আৰু কম্পিউটাৰ আজিৰ ডেটত চাব গ'লে that is the best career option কাৰণ স্পেচিয়েলি এই লাষ্ট 2 বছৰ আমাৰ পেণ্ডেমিকে দেখালে যে উইদাউট দি হেল্প অফ টেকনলজি স্পেচিয়েলি মানে চাইবাৰ এণ্ড কম্পিউটাৰ এণ্ড IT টেকনলজি দি ৱৰ্ল্ড উড নট হেভ প্ৰগ্ৰেছড মানে এই 2 বছৰে আমাক সেই ITয়ে লৈ গ'ল মানে আল্টিমেটলি IT হেজ কেৰিড আছ ফৰৱাৰ্ড চ' আৰু আমি দেখিলো যে উইদাউট IT by without computer application we will not be able to sustain তো মানে খুব ভাল অপশন আমি তো কৈছোৱে BCA কৰিব পাৰে BSc IT কৰিব পাৰে BTech কৰি পেনে BTechত স্পেশালাইজেশন কম্পিউটাৰ সায়েন্স কৰিব পাৰে সো দিজ আর ফিউ অপশনস আৰু এটা BTech যদি কৰে সো all the government engineering colleges have got BTech in IT or computer science আৰু যে নহয় বলে but there are other good institutions also like আমাৰ নিজৰো কথা অলপ ক University of Science and Technology Meghalaya we have BCA Bachelor's in Computer Application which is a very good course and আৰু লগতে আমাৰ Regional Institute of Science and Technology আছে which is affiliated to NEHU and heotor BTech in Computer Science আছে so these subjects are very good subjects and I think we have an engineer with us Sahaji so Sahaji please add on with it No, I mean you have already covered the basic thing. So if you have chosen already the computers as your domain where you want to specialize, try and also find out something about the applications of the computer because computer is expanding its horizon in terms of applicability. So much so tomorrow days are not very far that doctors will not do operations. It will be done by robots and these robots will be programmed by the softwares and these softwares will be written by computer programmers like you, probably if you groom yourself to be one. So there are many horizons. Try and find out the applications, introspect yourself which one clicks your mind more and try to do the best because the only thing what every student, every child has to be prepared for today is whichever field you go, you have to be ready for competition. Yes. There is competition. Other than excellence, কাম নহব And that is the reason you have to introspect and find out what you really love doing it. Because you are just doing it as a sundry job, then you will not be able to excel in that job ever. That's very sure. Maybe by chance you can excel, but the moment you face tough competition, you will get eradicated. So you have to love it and then go beyond At the it. same time, I also want to add the computer is a broad area. So under the computer, kiki course, kiki interest. For example, data scientist nowadays is very important, data analytics. Then so aru ajikali ekeloge multiple course he or she can attend. কৰিব পাৰে এটা যেনেকে তাৰ লগতে বোলে rural development technology rural development of technology to how Rural computer technology. can be useful Correct. these are many things agriculture অপচন বহুত আছে নিজৰ ইন্টাৰেষ্টটো মিলাই পেলাই অপচন খিনি চাব জানিলে বা এটা ভাল হ'ব বা বা এটা টাইমতে মাল্টিপল কোৰ্ছৰ কাৰণে এনৰোল নহলে এক্সেল কৰিব নোৱাৰিব otherwise you will be a mediocre. That's it. আৰু এটা ফোন লৈ লৈছো হয় প্ৰশ্নটো আপুনি কৰিব পাৰে হেল্ল' প্ৰশ্নটো আপুনি কৰিব পাৰে হয় হয় হয়
কওক প্ৰশ্নটো কৰক আপুনি ষ্টুডিঅ'ত সংযুক্ত হৈছে এতিয়া নমস্কাৰ মই তেজপুৰৰ পৰা কৈ আছিলো হয় নমস্কাৰ কওক মই তেজপুৰৰ পৰা কৈ আছিলো হয় হয় কওক মোৰ ছোৱালীজনীয়ে এবাৰ হায়াৰ ছেকেণ্ডেৰী ফাইনেল দিছে হয় হেল্ল' হয় হয় কৈ যাওক মোৰ ছোৱালীজনীয়ে এবাৰ হায়াৰ ছেকেণ্ডেৰী ফাইনেল দিছে তাই আৰ্টছৰ হয় মানে কি পঢ়িলে ভাল হ'ব ৰিজাল্ট দিয়াৰ পিছত সেইটো জানিব বিচাৰিছিলো ঠিক আছে বাইদেউ শুনিব আপোনাৰ ছোৱালী আপোনাৰ লগত আছে নেকি বাই এনি চান্স হেল্ল' হেল্ল' আপোনাৰ ছোৱালী এতিয়া আপোনাৰ লগত আছে নেকি ফোনত ছোৱালীজনী নাই মানে মোৰ লগত ছোৱালীজনী নাই মানে মইহে মাকেহে ফোন কৰিছিলো মানে মেইন থিং এতিয়া যেতিয়া আপুনি আৰ্টছ বুলি ক'লে বহুত ডাঙৰ এটা স্পেৰ ইয়াতে ছ'চিয়েল চায়েন্সত আপুনি ছ'চিয়লজিও কৰিব পাৰে ছ'চিয়েল ৱৰ্কো কৰিব পাৰে আপুনি ইংলিছ লিটাৰেচাৰতো যাব পাৰে যেনেকৈ ইংলিছ আছে বা লাইক আপুনি ইকনমিক্সতো যাব পাৰে আপুনি সাইকোলজিতো যাব পাৰে আপুনি এডুকেশ্যনতো যাব পাৰে পলিটিকেল চায়েন্সো আছে এতিয়া মেইনলি আমি চাওঁ যে যদি হিউমেনিটিজত যায় ইউজুৱেলি মেনি ষ্টুডেণ্টছ দে ৱান্ট টু গ' ফৰ কম্পিটিটিভ এক্সামিনেশ্যনছ সেই কম্পিটিটিভ এক্সামিনেশ্যন যদি পাব্লিক ছাৰ্ভিচ কমিশ্যনত যাব বিচাৰিছে কম্পিট কৰিব বিচাৰিছে তেনেকুৱা ধৰণৰ ছাবজেক্ট লওক যেনেকৈ ছ'চিয়লজি বা সাইকোলজি এডুকেশ্যন পল চায়েন্স হিষ্ট্ৰী Sociology and political science directly help কৰি দিয়ে UPSC preparation. প্ৰিপেৰেশ্যনৰ কাৰণে মানে অভাৰঅল মানে মেইন হেৰিটো নহয় নিজৰ পেপাৰতে নহয় নট অনলি বাট অভাৰঅল Overall, পেপাৰ the অলছ I presentation think we হৈছে। must mention about our program of BA in Administration and Governance. Yeah, so this is a specially, custom-made program. I think we are the only university which is offering such a program for the students. Idea is the students should not waste their time in completing their degree program and then preparing for UPSC, civil services. So herein the subjects are such way taken that the students will read them, get prepared for civil services, and once they get ready, they will also get their ঠিক আছে degree. আমি পোনে পোনে গৈছো এগৰাকী দৰ্শকৰ ওচৰলৈ ফোন লাইনত সংযুক্ত হৈছে এগৰাকী দৰ্শক হয় প্ৰশ্নটো আপুনি কৰিব পাৰে হয় হয় প্ৰশ্নটো আপুনি কৰিব পাৰে হেল্ল' মই জালুকবাৰীৰ পৰা কৈছিলো হা হয়। মোৰ ছোৱালীজনী ক্লাছ 12 বৰ্তমান পঢ়ি আছে আৰু তাই তাই ভাবিছে তাই ইংলিছত মেজৰ ল'ম বুলি লৈ কিনে পঢ়িম বুলি ভাবিছে আৰু ইংলিছত মেজৰ ল'লে মানে তাই কি কৰিব বাৰু কেনেকুৱা সুবিধা পাব পিছৰ ফালে আৰু তাই পঢ়িলে আৰু মেজৰ তাৰ পিছত BA পিছত মানে কি কৰিব বাৰু তাই MA টো কৰিব পাৰিব তাৰ পিছত আকৌ কি মানে কি লাইনত যাব পাৰিব সেইটো দিব বিচাৰিছিলো Can I take this? yes yes আপোনাৰ ছোৱালীজনী ইংলিছ পঢ়ি ভাল পায়নে? ইংলিছত তাৰমানে তাই বহুত নিচা হয় মানে ভাল পায় ইংলিছটোৱে এম আৰু ইংলিছ হিষ্ট্ৰীও তাই ভাল পায় হিষ্ট্ৰী তেনেহ'লে মই এটাই ৰিকুৱেষ্ট কৰিম আপোনাক ইংলিছ পঢ়াৰ পিছত কি কৰিব এইটো এতিয়া ভাবিব নালাগে let her first concentrate on completing what she is doing in the best possible manner তাৰপিছত বহুত অপৰচুনিটি আছে বহুত endless বাট দেন তাতে পাপিয়া ইউ এড দেন আৰ লেট সাম না মানে তেওঁ কৈছে যে কি কয় তেওঁৰ মানে ইংলিছ প্লাছ হিষ্ট্ৰী পঢ়াৰ এটা ইণ্টাৰেষ্ট আছে চ' ইটছ এ ভেৰি গুড কম্বিনেশ্যন আই মাষ্ট চে এণ্ড লাইক ফাৰ্ষ্ট অফ অল যদি আমি বেলেগ কৰি দিওঁ পেৰামিটাৰ অফ ইংলিছ আগত মানে টিল 2000 লাইক 2000 প্লাছ যেতিয়া আমি এতিয়া মানে PhD বিকামছ এ কম্পালচাৰী চ' এণ্ড PhD চবৰ কাৰণে ইংলিছ লিখা ইমান ইজি নহয় মানে ফৰ দ্য আদাৰ ছাবজেক্ট মই কৈছোঁ ডিচিপ্লিন চ' হোৱাট দে ৱান্ট কি এজন মানে ভাল যোন গ্ৰামাৰ চেক কৰি দিয়ে ভাল মানে লাইক এণ্টায়াৰ থিচিছ বুক এডিটৰ বা ৰিভিউ এডিটৰ content writer, but proofreading. আজিকালি with IT মানে এতিয়াতো with the মানে চাইবাৰ ৱৰ্ল্ড এণ্ড IT ৱৰ্ল্ডত কণ্টেণ্ট ৰাইটাৰ মানে মানুহে ঘৰত বহি বহি দে আৰ আৰ্নিং ইন লাখছ মাহত মানে লাখ টকা ইনকাম কৰে ঘৰত বহি বহি আমাৰ ইউনিভাৰ্চিটিৰ ষ্টুডেণ্ট এজনী ইংলিছতে তাই BA কৰিলে মাষ্টাৰ্ছো কৰিলে চ' অলপ দিন আগতে তাইৰ এটা মেছেজ পালোঁ মানে মোৰ বেলেগ ডিপাৰ্টমেণ্ট হ'লেও তাই পঠাইছে শ্বি হেজ দেয়াৰ এণ্টায়াৰ টিম এণ্টায়াৰ বেচ দে হেভ ডেভেলপড এন এপ সেই এপতে অকল ইংলিছৰ ষ্টুডেণ্ট আমাৰ ইংলিছৰ এলুমিনাই সেইখিনি মিলি পেলাই এটা মানে প্ৰুফ ৰিডিং মানে হোৱাট এভাৰ ইউ আৰ ৰাইটিং আৰু তেওঁলোক অকল ইনষ্টিটিউশ্যন নহয় ইভেন মানে কৰ্পৰেটৰ কাৰণেও গোটেই আৰু এই মানে ফাৰ্ষ্ট ৱৰ্ল্ড কাণ্ট্ৰিজ বোৰে
So especially India actually क्या might be because the Indians are we give more stress on grammar or the structure of sentence or structure or framing or but बहुत আমি হেৰি কৰো তাকনে মানে you'll see developed countries like first world countries giving their content writing or proof writing mainly আমাক এফালে India ফেলে outsource কৰি they দিয়ে don't focus so much. They don't focus so much on আমি আৰু এটা ফোন লৈ লওঁ বাইদেউ আৰু এটা ফোন কল লৈ লৈছোঁ হয় প্ৰশ্নটো আপুনি কৰিব পাৰোঁ হেল্ল' দিয়ক হয় হয় কওক আপুনি প্ৰশ্নটো কৰিব পাৰে মই পীতাম্বৰ যোশীয়ে ক'লো নুনমাটিৰ পৰা কৈছোঁ হয় অঁ মিষ্টাৰ যোশী কৈ যাওক মোৰ প্ৰশ্নটো হ'ল মোৰ ছোৱালীজনী এবাৰ ক্লাছ মেট্ৰিক দিলে এক্সাম দিলে হয়। CBSE পৰা এতিয়া তাইৰ কথা হ'ল চি ওৱান টু ডু আৰ্ট বাট মই USTM মই ডক্টৰ মেডামৰ পৰা প্ৰশ্ন সুধিছোঁ আপোনালোকৰ এটা কোৰ্চ আছিলে বেচলাৰ ইন এডমিন ছাৰ্ভিচ yes তো তাত আপোনালোকে যিটো আমাৰ 10% যিটো কোটা আছে সেই কোটাটো আপোনালোকে এভিল কৰে নকৰে ফাৰ্ষ্ট ছেকেণ্ড এতিয়া হায়াৰ ছেকেণ্ডেৰী তাই চায়েন্স আৰ্টছ ল'ব তেতিয়া তাইৰ কাৰণে কি ভাল হ'ব বিকজ ইউ হেভ ওৱান কোৰ্চ আই ন' ডেট আপোনালোকৰ এটা কোৰ্চ বিজনেছ ইন বেচলাৰ ইন এডমিন ছাৰ্ভিচ আছে administration and governance EWS টো আপোনালোকৰ তাতে প্ৰযোজ্য হ'ব নহয় কি লাষ্টত কি ক'লে আপুনি ৰিপিট কৰিব পাৰিব কিহৰ কাৰণে প্ৰযোজ্য হ'ব আৰু এবাৰ ক'ব নেকি Actually, bachelors of administration and governance, আমি mainly students of যেনেকে সাহাজিয়ে ক'লে আমি prepare কৰোঁ সিহঁতৰ graduation plus civil service examination. আৰু civil service examination আমি not only মানে Union Public Service Commissioner লগতে আমি মানে state যেনেকে মেঘালয় হওক বা আসাম হওক বা অৰুণাচল especially north eastern states আৰু আমি হেৰিখিনি Public service পাব্লিক সাৰ্ভিসৰ যোনখিনি আছে আমি we try to give it to them মানে এনেকুৱা নহয় যে অকল UPSC কাৰণে আমি APSC কাৰণেও আমি প্ৰিপেয়াৰ কৰোঁ আৰু আজিকালি একচুৱেলি মেইনলি APSCও নিজৰ সিলেবাস এণ্ড মানে কাৰিকুলাৰটো এনেকুৱাকৈ বনাই দিলে এট পাৰ with the মানে UPSC এট পাৰ কৰি দিছে so it becomes much easier the student এটা যেতিয়া UPSC কাৰণে প্ৰিপেয়াৰ কৰে he is automatic preparing for the state public service তেওঁ আৰু এটা কথা সুধিছিলে যে মানে আফটাৰ মেট্ৰিক কি ছাবজেক্ট ল'লে ভাল হ'ব তেওঁ এইটো কুৱেশ্যন সুধিছিলে চ' যদি আপোনাৰ এম এ আছে UPSC বা চিভিল ছাৰ্ভিচ ক্ৰেক কৰিবলৈ আপুনি তেনেকৈ মিলাই পেলাই এতিয়া সাবজেক্টবোৰ কি হয় পল সায়েন্স ল'ব আপুনি ইংলিছ ইজ কোৰ যেনেকৈ CBSE আছে যেতিয়া ইংলিছটো কোৰ সাবজেক্ট হয় তাৰ লগতে পল সায়েন্স ল'ব পাৰে sociology ল'ব পাৰে history ল'ব পাৰে geography ল'ব পাৰে এইকেইটা সাবজেক্ট যদি আপুনি history geography pol science and sociology লয় along with English I think it will really help আৰু আমাৰ মানে একচুৱেলি এতিয়া যিহেতু আমি কৈ আছো Vision 50 Academy a part of ERD Foundation and USTM এটা part হয় যোনটো আমি wherein we give training or mentoring to students for NEET, JEE and Public Service Commission or কাৰণে so আমি ল'ৰা ছোৱালীখিনিক হেল্প কৰোঁ যে ক্লাছ 8ৰ ল'ৰা এটা বা ছোৱালী এজনীয়ে কেনেকৈ ক্লাছ 8ৰ পৰা প্ৰিপেয়াৰ কৰিব পাৰে বা ক্লাছ 10ৰ পৰা প্ৰিপেয়াৰ কৰিব পাৰে সেইখিনি আমি পুৰা গাইড কৰোঁ so if the student is really মানে যদি ইচ্ছা আছে তেন্তে they can go to our website or they can contact us yes কাৰেক্টৰটো নিশ্চয় পালে হয় আৰু এগৰাকী দৰ্শক আছে ফোন লাইনত আমি প্ৰশ্নটো লৈ লৈছোঁ হয় প্ৰশ্নটো আপুনি কৰিব পাৰে হয় হয় প্ৰশ্নটো আপুনি কৰিব পাৰে হেল্ল' ছাৰ হয় হেল্ল' ছাৰ yes continue please switch mute your TV then only you will be able to talk to us মোৰ এটা কুৱেশ্যন আছিল হয় we'll have to disconnect আমি ডিছকানেক্ট কৰিছোঁ এইটো ফোন ল'ব নোৱাৰিম তেওঁ টিভিত শুনি আছে যেতিয়া আপোনালোকে ফোন কৰে টিভিটোৰ পৰা আঁতৰি আহিব নহ'লে টিভিটো মিউট কৰি ল'ব নহ'লে আমি কণ্ঠস্বৰ শুনাত অসুবিধা হয় ফিডবেক এটা আহে আৰু এটা ফোন আছে আমি ফোনটো লৈ লৈছোঁ হয় প্ৰশ্নটো আপুনি কৰিব পাৰে হেল্ল' হয় মোৰ ছোৱালীয়ে 12 পাছ কৰি বৰ্তমান তাৰমানে নিটৰ কোচিং কৰি আছে হয় বাই চান্স নিটত সিলেকশ্যন নহ'লে কি পঢ়ালে ভাল হ'ব মই সেইটো জানিব বিচাৰিছোঁ actually যদি very passionate নহয় মই মেডিকেল হে পঢ়িম তেন্তে we would suggest যে যদি বোলে এবছৰ যিহেতু নিটত মানে হেৰি কৰে নাই এবছৰ গ্যাপ ইয়াৰ লৈ পেনে she can prepare for NEET
য়েছ মানে কাৰণ কি হৈ গৈছে এতিয়া লাষ্ট দুবছৰ ভালকে স্কুলৰ পৰাও গাইডেন্স পোৱা নাই বা বেলেগ গাইডেন্সো প্ৰপাৰ নাই পোৱা ল'ৰা ছোৱালীখিনিয়ে আৰু যদি বিকজ আল্টিমেটলি উই কেনট চে যে আমি ডক্টৰ ইঞ্জিনিয়াৰ হ'বলৈ নালাগে দেৰ আৰ ষ্টিল ডাৰ্ট অফ ডক্টৰ্ছ Yes. মানে এতিয়াও আমাক বহুত পাৰ্চেণ্টেজ অফ ডক্টৰ্ছ লাগে আৰু তাৰ কাৰণে আমি কওঁ যে এবছৰ গেপ লওক এতিয়া আকৌ মই ভিজন 50ৰে কথা কম ভিজন 50 উই হেভ আ ৰিপিটাৰ্ছ বেচ যোনটোত মানে ৱেৰ ইন উই হেল্প দি ষ্টুডেণ্টছ যে যদি বাই চান্স যদি এইবাৰ ক্ৰেক কৰিব নোৱাৰে আমি আশা কৰোঁ যে ক্ৰেকে কৰিব বাট যদি বাই চান্স ক্ৰেক কৰিব নোৱাৰে Vision 50 1 year course eta ase wherein we will be training your child to prepare for a NEET examination next year. উত্তৰটো নিশ্চয় পালে হয় আৰু এটা ফোন আছে হয় ফোন কলটো লৈ লৈছো আপুনি প্ৰশ্নটো কৰিব পাৰে হয় হয় প্ৰশ্নটো কৰিব পাৰে আপুনি টিভিত এতিয়া সংযোগ হৈছে আপোনাৰ এতিয়া কৰিব পাৰোঁ নেকি হয় হয় কওক আমাৰ ছোৱালী মানে ফিজিক্সত MSc লাষ্ট ডেলিভাৰ হয় লাষ্ট টাইম তাৰ পিছত কি কৰিব ভাল হ'ব বাৰু ফিজিক্সত MSc কৰিলে so I think student জনিয়ে তো নিজে গম পাইছে আৰু MSc কৰিছে যেতিয়া I think she is either interested in academics নহলে researchত তো এতিয়া তাই মেইনলি ডিসাইড কৰিব লাগিব তাই একাডেমিক্সত গলেও তাই মানে PhD বা নেট কৰিব লাগিব বা যদি তাই স্কুল লেভেল টিচিং কৰিব বিচাৰিছে এনেকে PGT TGT বা তেতিয়া B.Ed কৰিব লাগিব আৰু হে তেনেকে নেট ক্ৰেক কৰিব লাগিব এণ্ড মেইনলি ফৰ যদি হায়াৰ এডুকেশ্যনত যায় she will have to do her PhD so হেতু কাৰণে ৰিসাৰ্চ হেইটো লাগিব Yeah, this is a very deciding point actually. তেওঁ যদি MSc pass কৰি ললে তেওঁ যিহেতু ডিসাইড কৰিব লাগিব যে মই কি প্ৰফেশন চুজ কৰিম because now she has to make that decision. MSc Physics is a very good subject. subject where she can আৰু এটা ফোন কল লৈ লৈছো হয় প্ৰশ্নটো আপুনি কৰিব পাৰে হেল্ল' হয় প্ৰশ্নটো মই এতিয়া হাই ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰত আছোঁ ভেৰি গুড হিউমেনিটিজ কোৱা মা য়েছ য়েছ মই ডিগ্ৰীটো মই চাইকলজি লৈ পেলাই পঢ়িম বুলি ভাবিছোঁ Good. মানে মই ফিউচাৰত কি কৰিব পাৰিম চাইকলজি excellent choice actually মানে psychology আমি আজিৰ ডেটত মানে দেখো যে psychology is one such branch which is a newfound medicine for all the illness Correct. মানে তুমি not only counseling বা clinical psychology হওক বা counseling হওক there are so many scope আৰু plus তো তুমি civil service তো apply কৰিব পাৰিবা but then application wise psychology is a very good subject BA কৰাৰ পিছত MA কৰিব পাৰিবা and then I think you'll have to pass তাৰ পিছতে তুমি research কৰিব পাৰা but then you will have to take a certification course for clinical psychology and you can practice specialization Clinical আৰু আজিকালি তো colleges and schools and all the organizations সিহঁতৰ নিজৰ counselor লাগে Right. it's a Right. must That's a norm. আৰু everybody আমি এটা কওঁ মানে mental health এতিয়া taboo নহয় বেমাৰ নহয় ডক্টৰৰ তাত যোৱা মানে পাগল নহয় এই ধৰণৰ এটা ভুল ধাৰণা লৈ থাকে Not only mental health, actually, আজি ইমান competitive world, stress is a very common thing to happen. And, we have to find out ways and means to overcome the stress. And, psychological counseling is one major way how you can, take that help. So, we need more and more such প্ৰতি people. 10টা মানুহৰ ভিতৰত আপুনি যদি সাৰ্ভে কৰে 5জন মানুহ ৰিপ্লেস মানুহ পাব আপুনি একদম এইখন এতিয়া তেনেকুৱা সোসাইটি চলি আছে এক্স্যাক্টলি আৰু এই যে পেণ্ডেমিকত আমি দেখিছিলো আমাৰ ফেকাল্টিজ যে মানে এইচ এণ্ড এভৰি ফেকাল্টি ৱেৰ অলছ' এ কাউন্সিলাৰ কাৰণ ল'ৰা ছোৱালীবোৰ ইমান ডিপ্ৰেছড হৈ গৈছে ঘৰৰ ভিতৰত সোমাই পিনে দে আৰ ৱাৰিড হৈ গৈছে যে কি হ'ব কি নাই এনজাইটিত আছে আমি দেখিছিলো যে আমাৰ ফেকাল্টিজেও কিন্তু সেই সময়ত বহুত হেল্প কৰিছিল ল'ৰা ছোৱালীখিনিক এটলিষ্ট মানে সান্তনা দিবলৈ সিহঁতক মটিভেট কৰিবলৈ মানে সেই বস্তুটো বহুত দৰকাৰ আমাৰ অনুষ্ঠানত সংযুক্ত হৈ আছে এগৰাকী দৰ্শক আমি পোনে পোনে দৰ্শকগৰাকীৰ প্ৰশ্নটো ল'বলৈ চেষ্টা কৰিম হয় আপোনাক স্বাগতম জনাইছো প্ৰশ্নটো আপুনি কৰিব পাৰে হয় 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 আপুনি প্ৰশ্নটো কৰিব পাৰে নমস্কাৰ মই তেজপুৰৰ পৰা কৈছোঁ হয় মানে মই এবাৰ বিকম ফ'ৰ্থ চেম কৰি আছোঁ তাৰপিছত মানে কি কৰিলে ভাল হয় এক্সট্ৰা মানে চিএৰ বাদে মানে কি কৰিলে বেছি ভাল হয় তোমাৰ এনে ইচ্ছা কোনটো সাইডত বিকমত তুমি কি কোনটো স্পেশালাইজেশন সব ফোর্থ সেমত কি কোনটো সাবজেক্ট সবতকে ভাল পোৱা
Management. So go for MBA. MBA kora MBA. There are so many specialization: HR, marketing, finance, systems, IT. So mainly to be the gom pae kosa management kori bhal pa. Aru MBA. This is one such course. Your mane placement is always very good. And most needed job aru eta heri hoy jay course eta hoy jay BCom plus MBA is very good combination when it comes to the market. মানে জবৰ কাৰণে এটা And just to add, let me tell you, many of the successful CEOs of international companies, they're basically having a finance background. Because when you go up the ladder in an organization, তাতে main decisions খিনি কিন্তু পয়সার হয়. So when you have that background very strong, that really helps you to go up the ladder. So management, I think, is a very, very good choice for you. আৰু এটা ফোন কল লৈ লৈছোঁ হয় প্ৰশ্নটো আপুনি কৰিব পাৰে হয় IIT বা NIT পঢ়িলে 100% প্লেচমেন্ট হয়নে IIT pra নহয় হয় নহয় actually নহয় it's a myth. It's a myth. Okay, I know of people from IIT who are not employed and who is doing a very normal job. See, there will be offers, but not necessarily that everybody will get a 2 crore or a 1.5 crore package. Okay, so it's a myth. আৰু এটা প্ৰশ্ন লৈ লওঁ হয় প্ৰশ্নটো আপুনি কৰিব পাৰে হয় হয় প্ৰশ্নটো আপুনি কৰিব পাৰে আপুনি আমাৰ এতিয়া ষ্টুডিঅ'ৰ সৈতে সংযোগ হৈছে আপোনাৰ প্ৰশ্নটো কৰিব পাৰে হেল্ল' হয় মোৰ নতুন প্ৰেচিডেণ্ট পেনেল দিছে ৰিটাৰ্ণ কৰিলে চৰকাৰে সুবিধা আকৌ এবাৰ ক'ব নেকি ৰিফাণ্ড কৰিবলৈ হ'লে চৰকাৰে সুবিধা কোনটো পাম বি ফাৰ্ম B অ'কে farm. Yes, yes, Okay, okay. B farmer কাৰণে ফাৰ্ষ্টতে চাব লাগিব যেতিয়া আপুনি ইনষ্টিটিউচন চুজ কৰিব ফাৰ্ষ্টতে চাব লাগিব যে whether the institution is approved by Pharmacy Council of India, New Delhi. PCI approved হয় নে নহয় সেইটো চাব লাগিব first of all. Otherwise, this certificate is of no use. So, B farmer karne mainly agot ami AICTU asil, but then since like 2 years, AICT has not been is not Right. involved. Right. But then main whole institution kon jete apuni sabo mainly sabo lagbo je PCI approved hoy ne nohoy. A PCI approved hoy ne nohoy hetu apuni he institution website ot nohoy. PCI website ot jatne sabo paribo. yes সবেটো নিজে লিখি দিব পাৰে PCI website ot sabo tate gutei approved institutions buror naam ase. Etia আৰু amar গভৰ্ণমেণ্ট চাকৰি পাব নাই সুধিছে Oh, no, obviously. Etia like jiman labs ase, but jiman research centers ase, especially aru etia to with pharmaceutical industry booming in India.